ছাত্র শ্রেণীর প্রথমতে হাজিছিল এখন ই সাইকেল এতিয়া হাজি উলিয়ালে এখন ই বাইক আৰু ভৱিষ্যতৰ লক্ষ্য এখন ই কাৰ নিৰ্মাণৰ লকডাউনৰ পিৰিয়ডত তুমি এখন চাইকেল বনাইছা হয় স্যার হয় স্যার হেতু বনাইছিলো হেতু মই ইয়েলো কালৰ বনাইছিলো হেতু মানে স্কুটি টাইপ আছিল ৰে হাতে এখন বাইক টাইপ নাছিল এখন কিমান খৰচ কৰিছে এখন 45000 টকা খৰচ কৰিছে তেজপুৰৰ বাৰিকা চুবুৰীৰ এই ছাত্ৰগৰাকীৰ নাম মস্কুল খান নিজস্ব উদ্ভাৱনী চিন্তাৰে এই ছাত্ৰজনে সাজি উলিয়াইছে এইখন ই বাইক বজাৰত যিহেতু এইখন ই বাইকৰ মডেল সুলভ নহয় সেয়ে মস্কুলে বাইকখনৰ নাম ৰাখিছে ৱণ্ডাৰ বাইক এই বাইকখনৰ ওজন 30 কিলোগ্ৰাম বাইকখনৰ বহন ক্ষমতা 80 পৰা 100 কিলোগ্ৰাম সম্পূৰ্ণ বেটাৰীৰ দ্বাৰা চালিত এই বাইকখন চাৰ্জ কৰোঁতে সময় লাগে 5 ঘণ্টা নিজৰ উদ্ভাৱনী চিন্তাৰে এইদৰে বাইক সাজি উলিওৱা এই ছাত্ৰজনৰ প্ৰতিভা এতিয়া চৰ্চিত হৈ পৰিছে তেজপুৰত আৰু ইয়াৰ যিটো ক্ষমতা বহন ক্ষমতা তোমাৰ ৱেইট কিমান বা তুমি কিমান ক্ষমতা এইটো মটৰৰ কেৰিং কেপাচিটি হৈছে 150 কিলো তো টোটেল এতিয়া মোৰ চাইকেলৰ মই মিলি কেনে 110 মান হৈ আছে ভৱিষ্যতে এখন ই কাৰ নিৰ্মাণৰ চিন্তা পুহি ৰখা ছাত্ৰগৰাকীক প্ৰতি ক্ষেত্ৰতে সহায় কৰি আহিছে তেওঁৰ পিতৃয়ে আৰু ভৱিষ্যতে কিবা নতুন আৰু কিবা পৰিকল্পনা আছে নেকি হয় স্যার মোৰ আগতো গাড়ী চাই বনাব আছে চাইকেলৰ পিছত ইলেক্ট্ৰিক কাৰ বনাব আছে আগত ইলেক্ট্ৰিক কাৰ বনাব আছে হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট